নমস্কাৰ ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ সকলোকে। ফুল ইনফৰ্মেশ্যনটো চাবৰ কাৰণে ডিছক্ৰিপশ্যনত লিংক দিছোঁ। তো আহি পিনি আপোনালোকে আমাৰ অফিচিয়েল ৱেবছাইট আছাম জবছ নিউজ ডট কম পাব আৰু ইয়াৰে হোম পেজত গুচি যাব। তেতিয়া নতুন নতুন যিখিনি অসম চৰকাৰৰ চাকৰি আহে সকলোখিনি আপডেট ইয়াতে দেখা পাব। আৰু ইয়াতে আহিছে এইটো আপোনালোকৰ যিটো ৰিক্ৰুইটমেণ্ট আহিছে, এইটো ডিব্ৰুগড় ফালৰ পৰা আহিছে। এইটো হৈছে আপোনালোকৰ আছাম ষ্টেট আৰ্বান লাইভলিহুডছ মিছন ছচাইটি। আৰু ইয়াতে আপোনালোকৰ যি পোষ্ট আছে, পোষ্টখিনি ডিটেইলছটো ইয়াতে আপোনালোকে পঢ়ি চাব পাৰিব। পোষ্টটোৰ নাম হৈছে কমিউনিটি অৰ্গেনাইজাৰ, টোটেল পোষ্ট আছে এটা। তো ইয়াৰ কাৰণে আপোনালোকৰ মিনিমাম কোৱালিফিকেশ্যন লাগিব, হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব, লগতে ইয়াত আপোনালোকৰ এক্সপিৰিয়েঞ্চ লাগিব। এক্সপিৰিয়েঞ্চটো বিচাৰিছে দুবছৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে। যিকোনো কমিউনিটি ছ'চিয়েল ডেভেলপমেণ্ট ছাইডত আপোনালোকে কাম কৰা হ'ব লাগিব। আৰু ইয়াতে উল্লেখ কৰা আছে প্ৰিভিয়াছ ৱৰ্ক এক্সপিৰিয়েঞ্চ ইন গভৰ্ণমেণ্ট ছেক্টৰ প্ৰিফাৰেবল। যদিহে আপোনালোকে গভৰ্ণমেণ্ট ছেক্টৰ কাম কৰাৰ অভিজ্ঞতা আছে, তেতিয়াহ'লে আপোনালোকক অগ্ৰাধিকাৰ দিয়া হ'ব, নাইবা আপোনালোকে যিকোনো ছ'চিয়েল ডেভেলপমেণ্টতো কাম কৰাৰ অভিজ্ঞতা থাকিব লাগিব। তো তাৰ কাৰণে আপোনালোকৰ এক্সপিৰিয়েঞ্চৰ চাৰ্টিফিকেটটো লাগিব। দৰমহা দিছে আপোনালোকৰ মাহে 12,000 টকা। তো ডিব্ৰুগড় যোনখিনি কেণ্ডিডেট আছে তেওঁলোকৰ কাৰণে ভাল হ'ব দৰমহাটো চাই। হাউ টু এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ যিখন CV বনাব এখন, আৰু CV ফৰ্মেটটো বনাই পিনি আপোনালোকে ইয়াতে প্ৰেৰণ কৰিব লাগিব। CV ফৰ্মেটটো এপ্লিকেশ্যন ফৰ্ম হয়, ডাউনলোড কৰিবৰ কাৰণে আপোনালোকে ডিব্ৰুগড় এইটো যিটো মিউনিচিপালিটি .org.in তাত যাব লাগিব। এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে ডাউনলোড কৰি ফিল আপ কৰিব লাগিব। ফিল আপ কৰি পিনি আপোনালোকে কি কৰিব লাগিব, 3 কপি পাছপোৰ্ট চাইজৰ ফটো লগাব লাগিব, লগতে সকলোবিলাক ডকুমেণ্টছ দিব লাগিব আৰু এক্সপিৰিয়েঞ্চৰ চাৰ্টিফিকেটো দিব। দি পিনি আপোনালোকে এই এড্ৰেছত প্ৰেৰণ কৰিব লাগিব, অফিচ অফ দ্য চিটি মিছন মেনেজমেণ্ট ইউনিট, ডিব্ৰুগড় মিউনিচিপাল বোৰ্ড, গ্ৰাহাম বাজাৰ, PO ডিব্ৰুগড়, পিন 786001, ডিব্ৰুগড়, আছাম। তো আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন উলিয়াব, যদিহে কোৱালিফিকেশ্যনখিনি মিলিছে তো 3 কপি ফটো হওক, সকলোবিলাক ডকুমেণ্ট দি পিনি এই ঠিকনাটোত প্ৰেৰণ কৰি দিব। আৰু আপোনালোকে ইয়াতে উল্লেখ কৰা আছে এডভাৰ্টাইজমেণ্টটো ৰিলিজ হৈছিলে 8 নৱেম্বৰ তাৰিখে, আৰু 8 নৱেম্বৰৰ পৰা 14 দিন সময় দিছে। তো 8 নৱেম্বৰৰ পৰা আপোনালোকে 14 দিন যোগ কৰি দিলে গম পাই যাব। অফিচিয়েল যিটো এডভাৰ্টাইজমেণ্ট আছে সেইটো চাবৰ কাৰণে ক্লিকাৰত গুচি যাব, তাত গৈ আপোনালোকে ভালদৰে চাব পাৰিব। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব, যিকোনো ধৰণৰ জব আপডেটবোৰ পাই থাকিব। লগতে আপোনালোকৰ ফ্ৰেণ্ডসকলক ফেচবুক, হোৱাটছআপৰ ইয়াতে অপশ্যন আছে মেছেঞ্জাৰ, ইয়াতে ক্লিক কৰি শ্বেয়াৰ কৰি দিব। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, ধন্যবাদ।